এজাক সুখৰ বৰষুণৰ কামনাত মৃত্যুৰ কোলাত যদি পলে পলে ঢলি পৰে অসহায় আত্মাৰ শৰীৰ, শূন্যতাৰ পৰিধিত ওলমি থকা দিঠকৰ খালী হাতে প্ৰেমৰ বৰষুণক কেনেকৈ বাউলি মাতিম গজাবলৈ সুখৰ শইচ। মানুহৰ হাহাকাৰ মই শুনিছো, মানুহৰ হাহাকাৰ মই শুনিছো, আপোনজনক হেৰুৱাই নিসংগ হোৱা মই দেখিছো, আনন্দক অৱৰোধ কৰি সৰি পৰা বিৰহৰ এটোপাল চকুপানী মই দেখিছো। মোৰ সুখৰ পৃথিৱী এৰি থৈ অহা বহুদিনেই হ'ল, এতিয়া মাথো আঁকি আছো এখন দুখৰ ছবি, যি ছবিয়েই বৰ্তমানৰ তাৰণাত পাহৰি গৈছে অতীতক, যি ছবিৰ বাবে ভৱিষ্যত মাথো এটি মূল্যহীন নিষ্প্ৰাণ শৰীৰ, যি ছবি ভীতিগ্ৰস্ত হৈছে ক্ষুধাৰ তাৰণাত, যি ছবি হাঁহিৰ চৰণীয়া পথাৰত বিতুষ্ট আত্মাৰ হাহাকাৰত ক্লান্ত বিষণ্ণ আৰু অসহায় হৈ উঠিছে। সেই ছবি এদিন আছিল মুক্ত আকাশৰ চঞ্চল মেঘ, সেই ছবি আছিল জোনাকৰ বাটেৰে উজাই অহা পুৱাৰ পোহৰৰ বেশ, সেই ছবি আছিল জীৱনৰ চোতাল উজ্বলাই তোলা এটি সেউজীয়া সপোনৰ স্পন্দন। আজি যাত্ৰা পাহৰণিৰ গৰ্ভলৈ, আজি অহংকাৰৰ অলংঘ প্ৰাচীৰ ভাঙি সেই ছবিয়ে মোৰ কলিজাত মাথো ৰাখি গৈছে মৃত্যুমুখী যন্ত্ৰণাৰ সাজ, মৃত্যুমুখী যন্ত্ৰণাৰ সাজ।